ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বুৰাই পেলাইছে কলিয়াপৰৰ চুলুং ভোৰবন্ধা সংযোগী পথৰ এক অংশ, ফলত বিপদসংকুল যাত্ৰাৰ ৰাইজৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানে লৈছে সংহাৰী ৰূপ। কোনো অঞ্চলত বানে মথাউৰি ছিঙি নিয়াৰ লগতে নৈপৰীয়া মানুহৰ ঘৰ দুৱাৰ বিস্তৰ ক্ষতিসাধন কৰিছে। কলিয়াবৰৰো এটা অন্যতম বানপীড়িত অঞ্চল হৈছে ভোৰবন্ধা। বিগত বৰ্ষৰ দৰে অৱশ্যে এতিয়ালৈ বানে সংহাৰী ৰূপ ধাৰণ কৰা নাই যদিও ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে অৱশ্যে বুৰাই পেলাইছে চুলুং ভোৰবন্ধা সংযোগী পথটোৰ কোনো অংশ, ফলত এনেদৰে বিপদসংকুলভাৱে যাত্ৰা কৰিব লগা হৈছে ৰাইজে। বৰঘুলি গাঁও পঞ্চায়তৰ এলেকাধীন পথটি বিসংগতিপূৰ্ণভাৱে নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে। কৰ্তৃপক্ষৰ অৱহেলা আৰু দলঙৰ তুলনাত পথটি চাপৰকৈ নিৰ্মাণ কৰাৰ ফলতেই নৈৰ বাহনী পানীয়ে বুৰাই পেলাইছে পথটিৰ কোনো অংশ। ৰাইজে এই পথছোৱা পুনৰ ওখ আৰু বহলকৈ নিৰ্মাণ কৰি দিবৰ বাবে প্ৰশাসনক দাবী জনাইছে। উল্লেখ্য যে এই পথছোৱাত এতিয়া গাড়ী বা মটৰচাইকেল যাবতো নোৱাৰেই, ৰোগী অনা নিয়া কৰিবলৈও নোসোমায় এম্বুলেঞ্চ, ফলত অন্তঃসত্ত্বা মহিলাই হওক বা বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে হওক ভীষণ সমস্যাৰ সন্মুখীন হৈছে। এই ৰাস্তাটো আমাৰ ভালকৈ হোৱা নাই ৰাইজৰ, সিফালেও পানী হৈছে, ইফালেও পানী হৈছে, পানী মানে খোজকাঢ়ি মানে যাব লাগে। এতিয়া চাওক এতিয়া পানী গৈ আছে, আৰুতো পানী হ'লেতো আমাৰ এই বুকু পানী মই ভাঙি পেলাই যাব লাগিব। এইটো কেনেকৈ ৰাস্তা বনালে? এইটো ৰাস্তাটো কোনে বনাইছিলে? এইটো এই ৰাস্তাটো এইটো কি কয় চাহাদা না কি কৈছে আৰু এই সিহঁতে বনাইছে আৰু কোন আছিলে? এতিয়া চাওক আপুনি চাওক এতিয়া নিজে আহিছে যদি এতিয়া পানী গৈ আছে, এতিয়া পানীৰ সোঁত কিমান চলিছে, আগৰ পৰা পানীটো বেগে বাঢ়ি আছে, এইটো আমি কেনেকৈ চলা ফেৰা কৰিম? এতিয়া কেনেকৈ সাজু কৰি আছে ৰাস্তাৰ ওপৰেদি? হা, ৰাস্তা দি কেনেকৈ সাজু কৰি আছে এতিয়া? এতিয়া এই যে খোজকাঢ়ি গৈ আছোঁ, এই একাটোৰ ওপৰত হৈ গ'ল, এতিয়া আজিৰ ভিতৰত এতিয়াতো মানে আৰু বাঢ়ি আছে, কেনি এক বুকু হৈ যাব নেকি, এইটো মই ক'ব নোৱাৰো নহয়। কেমেৰা মাৰি লৈ গৈছে বোলে ৰাস্তাটো হৈ গ'ল, এতিয়া কেমেৰা মাৰিছে বোলে ৰাস্তা ইয়াত ট্ৰেক্টৰ দি পেলাই ইফালে মাটি দিছে, ইফালে মাটি দিছে, মাজতে মাটি দিয়া নাই। পানী ওপৰ ফালে গৈ আছে, এফালে গৈ তাতে এডালখন পাৰ হৈছে, এই মাঠ সেইটো হৈছে, তাৰ ওপৰ ফালে পানী গৈ আছে, চাপৰ হৈছে আৰু এইটো ছাইডত মাটি দিয়া নাই, এইটো ছাইডত মাটি দিয়া নাই, সেইটো খহি আছে, মাটি দিয়া নাই, গৰাকৰা খহি আছে নহয়, সৰুকৈ মানে চাপৰকৈ বনাই দিলে, বহলকৈ বনোৱা নাই। ৰাস্তাটো আপোনালোকে মানে আমি কমপ্লেইন কৰিছোঁ, মানে আৰাধনা কৰিছোঁ, আমাৰ ৰাস্তাটো বহলকৈ বনাই দিয়ক, আমাৰ ৰাইজৰ অসুবিধা হৈছে, আমি অহা যোৱা কৰিব নোৱাৰোঁ, পানী হৈ গ'ল বেছি, বহলকৈ ৰাস্তাটো আমাৰ ঘৰলৈকে মানে বনাব লাগে, তাতো মানে ইমান গাঁত আছে, সেইখিনি জেগা মানে ভালকৈ বনাই দিব, আমি ৰাইজে অনুৰোধ কৰি জনাইছোঁ। কওকচোন গাঁওখন নাম কি? এইখন 2 নং ভোৰবন্ধা। এইটো ৰাস্তাটো কলৈ গৈছেগৈ? এইটো নদী পাৰলৈ গৈছে। নদী পাৰলৈ গৈছে? এইটো পথটো বনোৱা হৈছিল ন? বনোৱা হৈছিল, কিন্তু তথাপি পানী উঠিছে ৰাস্তাত। উঠিছে। মানুহ কেনেকৈ অহা যোৱা কৰি আছে পথটোদি? এইটো মানে আজিহে ফাৰ্ষ্ট উঠিছে, এতিয়াতো বাঢ়িনে নৌকা ব্যৱহাৰ কৰিব লাগিব, নাও ব্যৱহাৰ কৰিব লাগিব, নহ'লে ইয়াত বাছৰ চাকু বনাব লাগিব। এইবাৰ প্ৰথম মানে এতিয়া এইবছৰ প্ৰথম উঠিছে? এই বছৰে আজি প্ৰথম উঠিছে। এতিয়া চাইকেলত আপুনি বস্তু আনিছে, এতিয়া চাইকেল আপুনি নিব পৰা নাই, এইটো কান্ধত কৰে আংগাই নিব লাগিব। প্ৰথম বস্তুখিনি পাৰ কৰিছে? যোৱাত কিবা অসুবিধা হৈছে নে এইটো ৰাস্তা দি? অসুবিধা হৈছে।
গৰমৰ দিন আপোনাৰো চুলিকুচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো। লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা কবলৈ গলে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিস, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজিয়ে ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ, জি এছ ৰোড, গুৱাহাটী।